গুৱাহাটীৰ পৰা আহিছে নেকি? কিয় গম পোৱা নাছিল ইমান যে পানী? ক'ত ঘৰ আপোনাৰ? বৰপেটাত ঘৰ নেকি? এতিয়া বৰপেটাটো ইয়াৰ পৰা চেঙালৈকে যাব পাৰোঁ, চেঙাৰ পৰা আৰু খোজ কাঢ়িব লাগিব। অ' চেঙাত ঘৰ আপোনাৰ? অঁ হেল্ল' এণ্ড ৱেলকাম টু মাই ইউটিউব চেনেল। চ' যোৱাকালি আমি বৰপেটা জিলাত গৈছিলোঁ, আপোনালোকক দেখুৱাইছোঁ মানে কেনেকুৱা পানী বৰপেটাত। এতিয়া আমি যাম আমাৰ কামৰূপ জিলাত। চাওক আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। কামৰূপ জিলা চাওঁ মানে কিমান দূৰলৈকে আমি যাব পাৰোঁ, আপোনালোকক দেখুৱাম মানে কেনেকুৱা পৰিস্থিতি হৈছে, মানুহবিলাকৰ কেনেকুৱা হাহাকাৰ হৈছে তাত। মানে এতিয়া মানুহবিলাক চব মানে ৰাস্তাত ওলাই আহিছে। মোক আজি পেহী ফোন কৰিছিলে, বোলে পেহীহঁতে মানে ঘৰৰ পৰা ওলাব পৰা নাই, বোলে খোৱাত অসুবিধা হৈছে। সেইখিনিও মই অলপ বজাৰ কৰি লৈ যাম, যি পাৰোঁ আৰু যিখিনি সক্ষম হয় মোৰ। তাৰপিছত আপোনাৰ এতিয়া আমি গৈ আছোঁ বজাৰ কৰিবলৈ, কিছু বজাৰ কৰি লৈ যাম আমাৰ পেহীহঁতৰ ঘৰত, কিয়নো পেহীহঁতৰ ঘৰত বহুত পানী। মানে আমি এতিয়া ৰামপুৰত বজাৰ পালোঁ, আমি বজাৰ কৰিম ইয়াতে। গাড়ীখন ইয়াতে ৰাখি লওঁ, ৰাখি কিনে বজাৰখিনি কৰি লওঁ। মোবাইলটা তো একটা ফোন মানে তো বজার লইলো আমি। তো আমি এতিয়া যাবলৈ ওলাইছোঁ বৰ্ণি, এই ৰামপুৰ চক এৰিলোঁ। এতিয়া আমি যাম বৰ্ণি, তাত কেনেকুৱা পৰিস্থিতি হৈছে সেইখিনি আমি চাম, আপোনালোকে চাবলৈ পাব। দলঙৰ ওপৰত উঠি আছোঁ। এইখন দলং ব্লকৰ নেকি? চাওঁ আৰু আমি আগলৈ যাব পাৰোঁ ন, আৰু চেষ্টা কৰোঁ আৰু আমি। তো আমি ইয়াৰ পৰা যাব নোৱাৰিম, ইয়াতে গাড়ী ৰাখিব লাগিব। গাড়ী ৰাখি হাততে বস্তুবিলাক নিব লাগিব। তেওঁলোকে অহালৈকে আমি অপেক্ষা কৰিব লাগিব। আমি তথাপিও খোজকাঢ়ি আগলৈকে যাম আৰু অলপ। এতিয়া আহিলোঁ, দলংখন পালোঁ, আৰু আমি এতিয়া মানুহবিলাকৰ ইমান কষ্ট হৈছে, গাড়ীৰ অসুবিধা হৈছে, যাব পৰা নাই। ইয়াৰ পৰা হাজোলৈ বুলি যাব লাগে। হাজোলৈ পানী হৈছে, কলিতাকুছিটো পুৰা, আৰু এক আঁঠু পানী, এক কাল পানী, চাই লওক পানী। ইয়াতে হাজোৰ পুলিচ বিভাগে সুৰক্ষা দি আছে ৰাইজসকলক। দলঙৰ তলত যি মেকটাবৰে পূৰা জাম খাই গৈছে, তলেৰে মানে পানীটো মানে হেঁচাটো বেছি পৰি আছে, সেইকাৰণে মানে মেকটাবৰ সহায় দি আছে। মেকটাবৰ খহিলে পানীটো মানে ভালদৰে তলেৰে যাব পাৰিব, সেইকাৰণে মানে মেকটাবৰ মানে সহায় দি আছে। সিহঁতক যিখিনি বস্তু দিব লগা বস্তুখিনি আমি লৈছোঁ, সেইখিনি লৈ আমি আগলৈকে যাম। তেওঁলোকে আহি আছে, আধা ৰাস্তালৈকে আহি আছে। দলঙৰ ওপৰত আহিলোঁ আৰু আগলৈ যাম, আৰু আপোনাক ভিডিঅ'ত দেখাই থাকিম কেনেকৈ যাম, কিমান পানী হৈছে, কিমান পানী হোৱা নাই, চব দেখাই আছোঁ। চব চাই লওক, আমি এতিয়া পানীত যাম। ফাইনেলি আমাৰ বাবুক লগ পালোঁ, পেহীৰ পুতাক, সৰু বাবু এইটো, সি অকলে নিব নোৱাৰে, সেইকাৰণে আমি অলপ আগুৱাই দিব লাগিব। পেহা আবলৈ কৈছে, বৰ্তমানকৈ পেহা হোৱা নাই, সেইকাৰণে আমি অলপ আগুৱাই দিওঁ। বন্ধুসকল চাওক, পানীৰে আমি গৈ আছোঁ। তো ফাইনেলি পেহাক লগ পালোঁ আমি, পানীৰে খোজকাঢ়ি আহি আছোঁ পেহায়ো। পেহা আপোনাৰ ঘৰত কিমান পানী এনে ৰাস্তাত? আমাৰ ৰাস্তাত ইমান পানী, এইখিনি কিমান হ'ব? এখানমান পানী, এক আঁঠু মান নেকি? এতিয়া আমি যাব পাৰিম না? পানী বাঢ়ছে নেকি? যাব পাৰিব বোলে, পানী বৰষুণ ধাৰ মস্ত ধাৰৰ কাৰণে পানী বাঢ়ি আছে নেকি? পানী কমা নাই, বাঢ়ি আছে। এতিয়া নিবাজ আৰু বুবুলা মানে আহি আছে, তেওঁলোকে ভয় কৰি আছে, সেইকাৰণে মই আনিব যাব লাগিব। কেনেকুৱা আহি আছে
কেনেকুৱা কষ্ট হৈছে কুবুলা কেনেকুৱা ভিৰ তাতে একদম আৰু ক'ব নোৱাৰি আৰু একদম পুৰা টানি লৈ যায় একেবাৰে হয় নেকি নিৰাজ বহুত আৰু তাৰমানে খোজকাঢ়িব নোৱাৰে ধৰি লৈ যায় হয় নেকি এই পেহাক দি এইখিনি ভাগত ধৰিছে কাৰণে মানে পেহাক দিছে বস্তুটো ল'ব চাউল আছে তাত আৰু মোৰ বেছি ওজন নাই মোৰ মানে তেল দালি হালধি আছে অলপ পেকেজ চলাইছে দেখিছেনে ইমান পানীত এইটো আমাৰ মেইন ৰোড গুৱাহাটীলৈ যোৱা কিন্তু মেইন ৰোড ব্লক কৰি দিছে বৰ্তমান মানুহবিলাক হাজোৰ পৰা খোজকাঢ়িছে আদাবাৰীলৈকে মিনিমাম 15 কিলোমিটাৰমান খোজকাঢ়ি আহিছে কিয়নো আদাবাৰীৰ পৰা ইপিনে বন্নিলৈকে গাড়ী আহিব দিয়া নাই আৰু বন্নিৰ গাড়ীবিলাক ইপিনে যাব দিয়া নাই আমাৰ আদাবাৰী মুঘালমাৰলৈকে আৰু এনেকৈ যদি আৰু বৰষুণ আহে আজি অলপ ৰ'দ দিছিল দিনত কিন্তু ৰ'দ দিলে কি হ'ব তাৰপিছত এঘণ্টামান ৰ'দ 1-2 ঘণ্টামান ৰ'দ দিছিল তাৰপিছত আৰু পুনৰ মানে বৰষুণ এতিয়া বতৰটো তেনেকুৱা বেয়া নহয় চাওক মানুহবিলাক কেনেকৈ ঘৰলৈ আহি আছে এইবিলাক মিস্ত্ৰী হয় ডাকৰ পৰা আহিছে কলিতা হৈছে খোজকাঢ়ি আহি আছে যাওক লাহে লাহে যাব চাওক এইটো আমাৰ কুহিৰাত তেল ডিপুত পানী একাঠো ঐ ক'ত যা অলপ থৈ আহোঁ আমি যদি বেছি প্ৰব্লেম হয় বেয়া আমাৰ ঘৰত যাব পেহীয়া গম পাইছা না আজি যাবাই লাগিছিল যদি মানে খা লোৱা অসুবিধা হৈ থাকে তেনেহ'লে আমাৰ ঘৰৰ ওচৰতে গাড়ী আছে তাতে যদি পেহী এনেকৈ অসুবিধাত থাকি মানে কষ্ট কিয় কৰি থাকে সৰু সুৰা বাচ্ছাবিলাক কেনেকৈ লৈ আহে কান্দি আছে সৰু ল'ৰা ছোৱালীবিলাকক মানে তেনেকুৱা ধৰি ৰাখিব লগা হৈছে ইমান ভিৰ ইমান ধাৰ পতি আছে চাওক এইটো কুহিৰাত আৰু এইটো বেছি ভিৰ মোৰতো একাঠো পানী হৈছে মোৰ ভৰিলৈকে একাঠো পানী চাওক কিন্তু মেইন মানে ইয়াতে ধৰক বন্ধুসকল আমি এতিয়া বন্নি পামেই মানে বন্নিৰ যিটো ৰাস্তা মানে মেইন ৰোড সেইটো মানে বহুত ভিৰ বহুত ধাৰ ইয়াতে বহুত ধাৰ বাঢ়িছে মানুহবিলাক কেনেকৈ থাকিব ইয়াৰে মানুহবিলাক নাজানো আৰু হা মই ভাগত ধৰিছোঁ এনেকৈ ভাইটিটোকে ল'ব দিলোঁ বস্তুখিনি এনেকৈ পানী আছে ইয়াতে কি ধাৰ হৈছে নাযাওঁ নেকি আৰু ইমান হাতত হৈ নাযায় প্ৰব্লেম হৈছে এই যিটো ঢাল দি আছে বাইচান্স যেতিয়া টাংখান স্লিপ খাই যায় না ইয়াত তলত লক্ষ্য থাকিব লাগিব এনেকুৱা অসুবিধা হৈছে আৰু আপোনালোকে ইমান কষ্ট দাদা আমাৰ দেখা আছে আপোনালোকে লাইক কমেণ্ট শ্বেয়াৰ কৰিব নাপাহৰিব বহুত কষ্ট বেয়া আমি নাযাওঁ এইখিনি বস্তু লৈ লওঁ মানে আৰু পানী যদি বেছি হয় এইটো আমি নাযাওঁ আৰু তহঁতক বিদায় দিওঁ আৰু তুন যাবি হা আমি নাযাওঁ আৰু যদি বেছি হয় যাব পেহী আহিবা দিবি হা যদি বেছি হয় তেতিয়াহ'লে পঠিয়াই দিবি কাৰণ এতিয়া আৰু বেছি প্ৰব্লেম হ'ব খা ল বহুত মানে বহুত পানী একেলগে মাটি নিচিলে আৰু নতুনকৈ মাটি দিব লাগিব এতিয়াতো বাৰিষা মাটিও হ'ব যা অকল আমি এতিয়া ঘৰলৈ উভতি আছোঁ আমি পেহীহঁতৰ যে পেহাক আমি অলপ আগত থৈ আহিলোঁ এতিয়া আমি ৰিটাৰ্ণ হৈ আছোঁ মোৰ লগত আছে মোৰ লগৰী গোটেইকেইজন আহি আছে তেওঁলোকে ভয় খোৱা নাই মহিবাৰে অলপ ভয় খাইছে নিবাজেও অলপ ভয় খাইছে নিবাজ মোৰ চাৰিপাত ভালদৰে ৰাখিবি এতিয়া এই পুপুলা মানে খালী ফটোহে উঠে মই ইমান কৈছোঁ ফটো উঠিব নালাগে এইটো মেইন ৰোড এতিয়া আমি কিবাকৈ ঘৰত গৈ পালে হ'ল মানে এনেকুৱা পানী মানে বাঢ়িছে চাওক পানী কমা নাই আজিলৈ পানী কমা নাই মোৰ একাঠুলৈকে পানী হৈছে তো কিছুমানে মাছ মাৰি আছে একাতে লাগিছে যিটো মোৰ এই ধাপটো আছে না এই ধাপটোতে ভয় লাগিছে সেইটো কেনেকুৱা ধাপ ধাপটোত মানে তাৰমানে ভৰিখন অলপ দাঙি দিলেই লৈ যাব খুজে এতিয়া কিবাকৈ ঘৰত পালে হ'ল আৰু এনেকুৱা নাজাৰা মই মানে ধৰক এওঁলোকে হাজোৰ পৰা আহি আছে খোজকাঢ়ি ইমান দূৰ টেঙালৈকে যাব
তেওঁলোকে গম পোৱা নাছিলে যে ইমান পানী হ'ব ৰাস্তাত, মানে গুৱাহাটীৰ পৰা আহি আছে, হাজোৰ পৰাতো গাড়ী আহিব নোৱাৰে, সেইকাৰণে মানে এওঁলোকে খোজকাঢ়ি আহি আছে। মোৰ বন্ধুসকললৈ এইটোৱে অনুৰোধ, যিবিলাকে গুৱাহাটীত আছে সেইবিলাকে মানে গুৱাহাটীতে থাকক, কিয়নো হাজোৰ পৰা যিটো আমাৰ বৰপেটালৈকে যোৱা ৰোড সেইটো মানে ট'টেলি ব্লক হৈ গৈছে পানীৰে। সেইকাৰণে কিছুমানে আহি আছে, আহি গম পোৱা নাছিল যে হঠাতে এজনক মই লগ গুৱাহাটীৰ পৰা আহিছে নেকি? কিয় গম পোৱা নাছিল ইমান যে পানী? ক'ত ঘৰ আপোনাৰ? বৰপেটাৰ ঘৰ নেকি? এতিয়া বৰপেটাটো ইয়াৰ পৰা চেঙালৈকে যাব পাৰোঁ, চেঙাৰ পৰা আৰু খোজ কাঢ়িব লাগিব। অ' চেঙাত ঘৰ আপোনাৰ? অঁ তো মই মানে বহুত মানুহক লগ পালোঁ, তেওঁলোক গুৱাহাটীৰ পৰা আহিছিল, তেওঁলোক গম পোৱা নাছিলে যে ইমান পানী হৈছে, মানে আহি তেওঁলোক ঘৰলৈ আহিছিল, কিন্তু মানে হঠাতে এওঁলোকে মানে ইমান পানীৰ কাৰণে আমাৰ যিটো বৰপেটালৈকে যোৱা ৰাস্তা, আমাৰ মানে হাজো টু বৰপেটা ৰোড, সেইটো মানে ট'টেলি পানীৰে ব্লক হৈ গৈছে। মানে দেখা হ'ব এইটো ঘৰত মানুহবিলাকে কিছুমানে চেল্ফি উঠাই আছে, কিছুমানে ভিডিঅ' কৰি আছে। পানীৰ সোঁতটো বেছি বাঢ়ি আছে, মানে এজন ল'ৰা ক'লে বহুত সোঁত বাঢ়িছে। তোমাৰ সন্দেহ হৈছে কালিলৈকে কিজানি এই ৰাস্তাটো খহি যাব পাৰে, এনেকুৱা সোঁত বাঢ়িছে। আৰু পানীটো বৰষুণটো কমোৱাই নাই, বৰষুণটো বাঢ়ি আছে। চাওক আইতা এজনী। তো আমি এতিয়া ঘৰলৈ উভতিম, মানুহবিলাক পানী চাবলৈ আহিছে, ইমান মানুহ পানী চাবলৈ আহিছে। আমি এতিয়া ঘৰলৈ উভতি আছোঁ। এতিয়া মই গাড়ী পামেই, মোৰ গাড়ীখন মানে আপোনালোকক দেখুৱালোঁ পানী। যদি আপোনালোকৰ ভিডিঅ'টো ভাল লাগে নিশ্চয় আপোনালোকে লাইক কৰিব, কমেণ্ট কৰিব, ছাবস্ক্ৰাইব কৰিব, আৰু লগতে আগন্তুক ভিডিঅ'বিলাক চোৱাৰ কাৰণে আপোনালোকে বেল আইকনটো বজাই দিব। ঘৰলৈ যাম এতিয়া আমি। আপোনালোকক দেখুৱালোঁ পানী, মই পেহীহঁতকো যিখিনি মানে কিনা বস্তু আছিলে সেইখিনি দি পঠিয়ালোঁ ঘৰত। তো আমি এতিয়া মানে ঘৰ পামেই, অলপ বাকী আছে। এইটো আমাৰ গাঁৱৰ ৰাস্তা, চাওক এইটো গাঁৱৰ ৰাস্তাটো মানে আমাৰ অকণো পানী নাই, মানে আমাৰ গাঁৱত মানে পানী হোৱাই নাই। আমি সৌভাগ্যৱান, এতিয়া আমি ঘৰ আৰু অলপ গ'লে ঘৰ পাম। এতিয়া আমি গাড়ী ঘৰত সোমাম, বেটখন মৰা আছে। এতিয়া ভিডিঅ'টো আমি সমাপ্ত কৰোঁ।